সাত উঠিলো আমি ডাইরেক্ট এটা লগ পাম কত চণ্ডীগড় বাজিছে এতিয়া চাৰে সাতটা কালি ৰাতিপুৱা আমি ইয়াতে আছোঁ বাছতে আগত মানে ৰাস্তা ব্লক হৈ গ'ল প্ৰথমতে ভাবিছিলোঁ নবনাওঁ নেকি ভিডিঅ'টো এনেই ভয় খাব ঘৰত বাট দেন পিছত আপলোড কৰি দিম বোলো আৰু এই হিচাপটো ইয়াত ৰেনে চ' 12টামান বজাৰ পৰা ইয়াতে আছোঁ প্লেন আছিলে আজি ৰাতিপুৱা চণ্ডীগড় জলদি পোৱাগৈ চণ্ডীগড় ফুৰোৱা পাৰ্টি কৰা চফ লপ আৰু আমি আছোঁ এতিয়া হাইৱেতে ইমানো পৰা বাছ ইপিনেও বাছ চব বাছতে হ'লে চাওঁ এতিয়া কি হয় ৱেটিং কালি ৰাতি 12টা বজাত যি এখন ৰেষ্টুৰেণ্টত সোমালোঁ বছ তাৰপৰা ওলোৱা নামেই লোৱা নাই ভিউটো ধুনীয়া বাৰু কালি ৰাতি এখনত ৰখাওঁতে বাৰু ভোকে লগা নাছিলে পৰঠাকেইটা খাই আহিছিলোঁ দেখিছিলে আজিকালি লাষ্ট ভিডিঅ' বাট তথাপিও হা নৰ্মেলি আমাৰ অসমত কি হয় ন য'ত বাছবোৰ ৰখায় তাত সস্তা হয় মানে ইমান মানুহ আহিব বাহিৰত আপোনালোকে এই জাষ্ট এতিয়া 7খনমান আছে নেকি ভল্ভো 7খনমান ভল্ভো আছে দেই আৰু ইয়াৰ দাম শুনিব আপোনালোকে 100 টলততো একো নাই পৰঠা এটাও নাই মানে 100 টলত অঁ গাখীৰ দিয়া আকৌ 30 লাল চাহ আকৌ 40 টকা কি মানে ভাবিয়ে এইটো মানে মেনুখন কি ভাবি বনাইছে ভগৱানে জানে তেহেঁতি জানে ইমানৰ পৰা ষ্টাৰ্ট হৈছে আৰু দেই বাকীতো 100 টকাৰ তলত নাইয়ে একো একোৱে নাইকিয়া এই চাহকেইটা চাহকেইটা আছে আৰু এইবোৰতো হেৰি ডিছবোৰ যোনবোৰ থাকে ভুজি চুজি বুজো সেইবোৰতো 360 290 390 তেনেকুৱা মই মাজতে 60 rupees এটা দেখিলোঁ মই সেইটোকে অৰ্ডাৰ কৰোঁ লাঞ্চ এণ্ড ডিনাৰৰ গোটেই হেৰিয়ৰ মাজত থৈ দিছোঁ চব মই 60 rupees এটা দেখিলোঁ মই বোলো সেইটোকে অৰ্ডাৰ কৰোঁ দেখিছোঁ আগলৈ কাৰ্ড আপোনাৰ কেনেকুৱা লাগিছে উইথ আনএক্সপেক্টেড টাৰ্ণিং তাৰপিছত মোক কি মনত পৰিলে গম পোৱা 2 November অৰুণাচলৰ লেণ্ডশ্লাইডটো মুখৰ আগত যে হৈছিলে যে জিৰ'ত যাওঁতে আমাৰ দুটা মুখৰ আগতে হা মানে সেইটোৱে তাৰপিছত মই বোলো তেতিয়াৰতো একো মেমৰিজ মানে অকল আমাৰ মূৰৰ ভিতৰতে আছে এতিয়া যিহেতু আমি মানে কেতিয়াবা আকৌ গৈ পেলাই ইউটিউবত চাব পাৰোঁ এণ্ড ইট ফিলছ গুড নাও চ' ভাবিলোঁ শ্বেয়াৰ কৰোঁ আৰু ন এইবোৰতো এইবিতো তুমি ইয়াদ আহিগে ইয়াৰ ক্ষেত্ৰত অলপ পাঞ্জাৱী কৈ শুনক পাঞ্জাৱী গালি নকৰিবি আইয়া মই পাঞ্জাৱী যেতিয়া জানে এটা ক'বচোন কিমান ঠিক ক'লেহি আৰু এটা কৈ দিয়া তুমি না কৰো এসাম একো নাই পাই যাবাহি আজি এক্সপিৰিয়েঞ্চ এটা হ'ল আৰু হৈ গ'ল বাছত ৰাতি শুই থকা এইপিনে 10:30 বাজিলে আৰু এনেকে বাছতে পৰি আছোঁ আমি কালি ৰাতি 10টা বজাৰ পৰা ন কালি ৰাতি 7:30 উঠা আমি ত' 12 ঘণ্টাতকৈ বেছি হৈ গ'ল ভিডিঅ'টো বনাই দিয়াৰ পিছত অলপ বেছিয়ে ভোক লাগিলে এখনটো দেখিলোঁ এনেকুৱা এখন খা বাপেকে কলটো গোটেই পানী সোমাব ইয়ালৈকে আহিছোঁ দুটা খাওঁ বুলি কি কি পাম বা ব্ৰেড আছে অঁ মই যিটো ভাবিছিলোঁ নহয় বাট ষ্টিল মেগীও আছে ন কিয় কিয় হ'ব ইয়াত শুনি বহুত দুখ লাগিলে কিন্তু শাহুনে কাৰণে ধৰিব পৰা নাই আজি এনেও দিনটো নুখুলিব চাম কি হয় എനിക്ക് രാവിലെ ഡൽഹിന്നാ പോയിട്ട് ഈ ഫ്ലൈറ്റിന് വേറെ ആൾക്കാരില്ല এতিয়া গাড়ী ৰখাই ৰখাই সুধি আছোঁ কোনোবাই যদি আমাক লৈ যায় আগত আৰু এখন গাড়ী আহিব আকৌ ৰখাম আজি আৰে হ'ব লগা কাপিও ঠিক আছে কাম বেগ লৈকে আৰে চ' কথাটো কি হ'ল প্ৰথমতে আমি ভাবিলোঁ যে আজি ৰাতি আজি যদি যাওঁ আমি
ৰাতিকে আমি গৈ চণ্ডীগড় পামগে ৰাইট আৰু ৰাতিকে যদি বাছখন ওলাই কালি ৰাতিপুৱা পামগে দুটাতে আমাৰ একোৱেই হেৰি নাই কিয় বা দেন কোনোবাই ক'লে যেতিয়ালৈকে বৰষুণ চলি থাকিব ৰাস্তাটো নুখুলে হেনো বনাই হৈ যোৱাৰ পিছতো সো উই থট ঠিক আছে চলো গাড়ী এখনে বুক কৰি পেলাই গৈ আছোঁ আৰু যাম বুলি ভাবিছোঁ এখন পালোঁ সেইখনৰ বাছতো টিকেট গ'ল এতিয়া এইখনত যাম ভাল দিন আজি আমাৰ বৰষুণ এইপিনে সোমালোঁ আমি গাড়ীত দাদাৰ লগত অ প্ৰভু ঈশ্বৰ জগত ঈশ্বৰ কৰোণা মই কি দিন দেখাইছে আপোনাৰ কি কোৱা বৰমান ঠিকে চব এৰি মেলি আহি এতিয়া ইয়াতো যাম এনেকৈ বুলি এতিয়া যাম চব দেখা পাইছে এটলাছ ওলাইছোঁ আৰু আমি হিমাচলৰ গান বুলি কৈছে পেডেল মাৰি মাৰি হিমাচলী চং গান শুনাই দিছো নহয় এটা গোটেই সময় তাকে পাৰ্টি গান লাগে ঠিক আছে কুচুম দা আগৰ গান এটা শুনালো সেইটো নহয় তেওঁলোকৰ গান ফ্লপে হৈ গ'ল আৰু এদিন ৰোড দেখিলোঁ এতিয়া এয়া দেখিছোঁ চব ভালে কুশলে গৈ আছে দেখা পালোঁ ফাইনেলি কি গাড়ী চলাইছে উৰাই গৈছে কি মস্ত ডাঙৰ আমি খাবলৈ ৰৈছোঁ অৱস্থা ভালে কুশলে ন কি যে দিন আছিলে মুখত চাগে দেখা পোৱা নাই কি আপোনালোকে এইপিনে তিনি নম্বৰ বিল্ডিংটোত আছিলোঁ মই সোমাব দিব জানো এইটোত আছিলোঁ মই নাম দুটামান আছে পিছে সোমাব পৰা কি কৰিম সোমাই এটা বাদ দিয়া চ' হেল্ল' চণ্ডীগড়ৰ পৰা মই এই যে অকণমান আগত যে ক্লিপটো যে দেখালোঁ সেইটোত একচুৱেলি মই আছিলোঁ ট্ৰাই কৰিম কাইলৈ আকৌ এবাৰ লৈ যাবলৈ এণ্ড বাহিৰৰ পৰা যে দেখালোঁগৈ লাইট জেগাল যে দেখিছিলে সেইটোৱে তাত মই আছিলোঁ আগত সেইদিনাখন যে দেখুৱাওঁতে সেইটোত এমাহমান আছিলোঁ এইটোত দুবছৰ আছিলোঁ ভালকৈ কাইলৈ ট্ৰাই কৰিম ভিতৰৰ পৰা মানে এলাও নকৰোঁ এনেকৈ সোমাবৰ কাৰণে বাট ষ্টিল চ' সেইটো হৈ গ'ল এটা কথা ছেকেণ্ড হৈ গ'ল আজি আমি বাছি ভালে কুশলে আহি পালোহি এতিয়া মই লগৰ এটাৰ ঘৰত আছোঁ লগৰটো মোৰ কলেজৰ ফ্ৰেণ্ড হয় তাৰ তাত আছোঁ তাৰো ভালকৈ কাইলৈ দেখাম এণ্ড উই আৰ চ' গ্ৰেটফুল টুডে আজি একদম ভালে কুশলে ধুনীয়া সময়ত ধুনীয়াকৈ গাড়ীখন লৈ পেলাই আমি পালোহি অলপ খৰচ বেছি হ'ল বাট ঠিক আছে জিন্দা আছোঁ যে জিন্দা আছোঁ যে সেইটো কাৰণে মানে উই আৰ ভেৰি গ্ৰেটফুল এণ্ড ঠিক আছে একো মানে একো তেনেকুৱা লগা নাইকিয়া এক্সপিৰিয়েঞ্চ এটা হ'লে না সঁচাকৈ ক'বলৈ গ'লে আমি আহি থাকোঁতে কথা পাতি আছিলোঁ যদি এইটো নোহোৱাহেঁতেন নহয় আমাৰ ট্ৰেভেলটো কিবা পূৰা হোৱা নিচিনাই নালাগিলে হয় আমাৰ চব জেগাতে এনেকুৱা কিবা এটা থাকে আৰু এনেকুৱাটোহে মনত থাকেগৈ পিছত গৈ পেলাই দুবছৰৰ পিছত মানে মোৰ মনত আছে যেতিয়া হেৰি হৈছিলে ৰাস্তা বন্ধ হৈ গৈছিলে কেনেকৈ এণ্ড তাৰপিছত আমি আহিলোঁ গাড়ী এখনত দেই গাড়ীখনত আহোঁতে চাৰিজন ল'ৰা আছিলে ইনক্লুডিং মানে মঞ্জিত তো এটা কথা ক'ব খুজিম সেই বস্তুটোৰ পৰা আহি থাকোঁতে ভাবি আছিলোঁ দেই মই কথাটো তো আজি এইটো আৰু ইয়াৰ আগতো এবাৰ হৈছিলে জিৰ'ত আমি যাওঁতে অৰুণাচলত তাতো লেণ্ডশ্লাইড হৈছিলে তেনেকৈয়ে ফচি আছিলোঁ আৰু তাতো ল'ৰাই গোটেইসোপা আছিলে মই অকলশৰীয়া ছোৱালী আছিলোঁ মানে কিমান ইজি হয় ন কি তোমালোকে মানে ছোৱালী এজনীক একো হেৰি নকৰি নিজৰ মতলবত থকা মানে ইটছ ভেৰি ইজি চাবলৈ গ'লে এণ্ড আজি মানে এইটো দেখিলোঁ যে কিমান মই মানে ইমান এনেকুৱা তেনেকুৱা ড্ৰেছআপো তেনেকুৱা নকৰোঁ ন কি বিয়া পতা বুলি গম পাই চুলিখিনি এনেকৈ হেৰি কৰি থাকোঁ
মানে হেৰি কৈ থোৱা থাকে তাতে এটাও গম পোৱা নাই দেই মই বিয়া পতা বুলি বাট কোনেও মানে ইমান কোনো মোক আনকমফৰ্টেবল ফিল কৰোৱা নাইকিয়া কোন হেৰি ফিল কৰোৱা নাইকিয়া সব ধুনীয়াকৈ মানে নিজৰ মতলবত আছে নিজে গান শুনিছে নিজে হেৰি কৰিছে আহিছে সেই তেতিয়াও একে জিৰ'টো একে সো বাছ এটা থেংক ইউ ক'ব খুজিছিলোঁ সেই ল'ৰাবোৰক যোনে মানে নিজৰ মতলবত থাকে কনচেণ্টটো বুজি পায় ছোৱালী মানুহৰ যে অঁ ইফ শ্বি ইজ আনকমফৰ্টেবল টেক এ ষ্টেপ বেক এণ্ড নিজৰ মতলবত থাকে মষ্টলিটো বাছ সেয়াই ইমান টাফ নহয় যোনে নকৰে তেখেতে ট্ৰাই কৰিব পাৰে কি কোৱা ইয়েছ ৰাইট সেয়াই বাছ আজি দিনটো বহুত ইয়াত থাকি মনত থাকিব বহুত বেছি মনত থাকিব স্ট্ৰাগলৰ পৰা হ'ল কিন্তু একেলগে গুড নাইট ফ্ৰম চণ্ডীগড়।